হেল্ল' গাইজ, আজি 75তম স্বাধীনতা দিৱস উপলক্ষে আপোনালোক সকলোকে মই তথা সমগ্র ভাৰতবাসীকে মই এই স্বাধীনতা দিৱসৰ ওলগ জনাইছোঁ। বহু কষ্টৰ মূৰত বহুত শ্বহীদে স্বাধীনতা আন্দোলনত নিজৰ প্ৰাণ ত্যাগ কৰি আমাৰ ভাৰতক স্বাধীন কৰিছিল। আহক আমি সকলোৱে এই স্বাধীনতা দিৱসটো অতি উলহ মালহেৰে উদযাপন কৰোঁ। তো ভিডিঅ'টো বেছি দেৰি নকৰোঁ, লাইক এণ্ড থাম্বছ আপ দিব আৰু সাবস্ক্রাইব কৰিব চেনেলটো ককটেইল আনলিমিটেড। বাই বাই ফ্ৰেণ্ডছ।